হেল্ল' ফেমিলি আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল ময়ো ভাল আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকৰ যদি এই ইনষ্টাৰাম কাৰ্ডটো থাকে তেন্তে আপোনালোকে লাভ কৰিব এটা চৰকাৰী ঘৰ লগতে আপোনালোকৰ কি কি যোগ্যতা লাগিব আৰু কি কি নথি পত্ৰ লাগিব আৰু আপোনালোকে এই কাৰ্ডখন যদি নাই কেনেকৈ এপ্লাই কৰিব সকলো ইনফৰ্মেশ্যন লগত আজিৰ ভিডিঅ'টো ব্লক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ এটা ৰিকুৱেষ্ট এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোৰে শ্বেয়াৰ কৰি দিব তাৰপিছত আপোনালোকৰ কি কি যোগ্যতা কি কি নথি পত্ৰ সকলোবোৰ ইনফৰ্মেশ্যনৰ তথ্য মোৰ জানিবলৈ আপোনালোকে এই অফিচিয়েল চাইডলৈ আহিব লাগিব এই অফিচিয়েল চাইডলৈ আহিবলৈ ভিডিঅ' ডিছক্ৰিপশ্যনত প্ৰথম লিংক দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে এই অফিচিয়েল চাইডলৈ আহিব পাৰিব তাৰপিছত আপোনালোকে ইয়াত থ্ৰীলাইন চাব পাইছে লেফ্ট চাইডত এই থ্ৰীলাইনত ক্লিক কৰিব ক্লিক কৰিলে আপোনালোকে ইয়াত স্কীম বুলি চাব পাইছে এই স্ক্ৰীণত ক্লিক কৰিব তাৰপিছত আপোনালোকে ছ'চিয়েল চিকিউৰিটি ৱেলফেয়াৰ স্কীম বুলি আছে এপশ্যনটোত ক্লিক কৰিব এপচনটোত ক্লিক কৰাৰ লগে লগে তললৈ অলপ স্কুল কৰি যাব আপোনালোকে তাৰপিছত আপোনালোকে তললৈ স্কুল কৰি আপোনালোকে ইয়াত চাব পাৰে প্ৰধান মন্ত্ৰী আৱাস যোজনা গ্ৰামীণ পি এম এ ৱাই জি তাৰপিছত আপোনালোকৰ যোগ্যতাসমূহ জানিব লাগে কেনেকৈ কি যোগ্যতা লাগিব আপোনালোকৰ যোগ্যতাসমূহ ভাৰতীয় নাগৰিক হোৱা উচিত মানে এজন আপোনালোকে ভাৰতীয় নাগৰিক হ'ব লাগিব তাৰ নেক্সট আপোনটো হ'ল আপোনালোকে শ্ৰমিককে ধৰি যিকোনো পৰিয়াল য'ত পোন্ধৰৰ পৰা ঊনৰাষ্টী বছৰৰ বয়সৰ ভিতৰত কোনো সদৃশ নাথাকে মানে মানে আপোনালোকে কাম কৰা এনেকুৱা সদৃশ মানে পোন্ধৰৰ পৰা ঊনৰাষ্টী বছৰৰ ভিতৰত থাকিব নালাগে থাৰ্ড অপশ্যনটো হ'ল আমাৰ যিকোনো পৰিয়ালৰ কোনো বিশেষভাৱে সক্ষম সদস্য থাকিলেও প্ৰধানমন্ত্ৰী আৱাস গ্ৰামীণ যোজনাৰ অধীনত সুবিধা লাভ কৰাৰ যোগ্যতা আছে মানে কোনোবাই ধৰক দুখ পালে বা কোনোবা হাত ভৰি বেয়া কিবা প্ৰব্লেম আছে তেওঁলোকেও এই আৱাস যোজনা গ্ৰামীণৰ ঘৰটো লাভ কৰিব পাৰিব আমাৰ চতুৰ্থ অপশ্যনটো হ'ল যিসকল সিষ্টাই চাকৰি নাই আৰু কেৱল আকস্মিক কামত নিযুক্তি মানে হাজিৰা চাজিৰা কৰে তেওঁলোকেও এই ঘৰটো লাভ কৰিব পাৰিব তাৰ আমাৰ এই ঘৰৰ লাভসমূহ আমি জানি ল'ম সমভূমি অঞ্চলত ওৱান পইণ্ট টু লাখ আৰু পাহাৰীয়া অঞ্চলত ওৱান পইণ্ট থ্ৰী লাখ টকাৰ সাহাৰ্য হিতাধাৰী প্ৰদান কৰা হয় মানে আপোনালোকে যদি মানে আপোনাৰ প্লেন এৰিয়া মানে সমান আপোনাৰ য'ত ঘৰটো বনাব পাহাৰৰ দৰে মানে ওখ চাপৰ নাই তেন্তে আপুনি ওৱান পইণ্ট মানে এক লাখ বিশ হাজাৰ টকা পাব আৰু আপোনাৰ লেবাৰৰ দিবলৈ ত্ৰিছ হাজাৰ টকা এক্সট্ৰা পাব এক্সট্ৰাকৈ পাব আৰু আপোনাৰ যদি পাহাৰীয়া অঞ্চল হয় ওখ চাপৰ হয় তেন্তে আপুনি এক লাখ ত্ৰিছ হাজাৰ টকা পাব আৰু লগতে আপুনি মিস্ত্ৰীক দিবলৈ আপোনালোকে ত্ৰিছ হাজাৰ টকা লাভ কৰিব আপোনালোকক আজি দিবলগীয়া ইনফৰমেচন ইমানেই আছিলে যদি বুজাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰিবলৈ জনাব আৰু এতিয়ালৈ যদি আপোনালোকে চেনেলটো ছাবছক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবছক্ৰাইব কৰিব ভিডিঅ'টো এটা লাইক কৰিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব আপোনাৰ এটা লগ পোৱা নতুন ভিডিঅ'ৰ জৰিয়তে তেতিয়ালৈ ধন্যবাদ